কোভিড 19ৰ যিটো বৰ্তমান পৰিবেশ আছে সেই পৰিবেশটোৰ লগত ৰজিতা খুৱাই আমি 15 ডিসেম্বৰৰ পৰা লিমিটেড ৰূপত হোষ্টেলসমূহ খুলি দিবলৈ সিদ্ধান্ত লৈছোঁ লিমিটেড লিমিটেড মানে কেনেকুৱা যে অকল ফাইনেল ইয়াৰ ষ্টুডেণ্টছখিনি এতিয়া হোষ্টেলত আহিব পাৰিব যদি ৰেচিডেঞ্চিয়েল স্কুল আছে ক্লাছ 10ৰ ষ্টুডেণ্ট আহিব পাৰিব ক্লাছ 12ৰ ষ্টুডেণ্ট আহিব পাৰিব কলেজসমূহৰ ক্ষেত্ৰতো 10, 12 ডিগ্ৰী ফাইনেল ইয়াৰ অৰ পলিটেকনিক ইঞ্জিনিয়াৰিং আদিৰ ফাইনেল ইয়াৰ গতিকে এই ফাইনেল ইয়াৰ ষ্টুডেণ্টখিনি হোষ্টেললৈকে উভতি আহিব পাৰিব ফ্ৰম 15 ডিচেম্বৰ দ্বিতীয়তে এতিয়া আমি ক্লাছ 6লৈকে স্কুল খোলা নাছিলোঁ প্ৰাথমিক শিক্ষক সন্মিলনীৰ লগত হোৱা আলোচনাৰ ভিত্তিত 1 জানুৱাৰীৰ পৰা নাৰ্চাৰীৰ পৰা ক্লাছ 6লৈও আমাৰ যি স্কুল বন্ধ আছে সেয়া খোলা হ'ব খালি তাকো আমি ষ্টেগাৰ্ড কৰিম যে 6 কোন তাৰিখে 5 পঞ্চমমান কোনদিনা 6ষ্ঠমান কোনদিনা 4ৰ্থমান কোনদিনা ডিটেইল এডুকেশ্যন ডিপাৰ্টমেণ্টে SOP দিব কিন্তু এজ অফ নাও লিমিটেড অপেনিং অফ হোষ্টেল উইল হেপেন ফ্ৰম 15 ডিচেম্বৰ ফৰ দ্য ফাইনেল ইয়াৰ ষ্টুডেণ্ট আৰু 1 জানুৱাৰীৰ পৰা এলিমেণ্টাৰী স্কুলছবিলাকে সম্পূৰ্ণভাৱে ক্লাছ কৰা আৰম্ভ কৰিব খালি কি ধৰণে ক্লাছ কৰিব তাৰ এখন SOP থাকিব যে একেদিনাই গোটেইকেইটা ক্লাছ নাহে প্ৰতিদিনত 2টা 2টা ক্লাছ কৰিব গতিকে সেই বিষয়ে ডিটেইল SOP আমি সময়ত আপোনালোকক জনাম কিন্তু সাফিচিয়েণ্ট টু চে এট দিছ মোমেণ্ট যে 1 জানুৱাৰীৰ পৰা এলিমেণ্টাৰী স্কুলছবিলাক খুলিব আৰু আমাৰ হোষ্টেলবিলাক লিমিটেড অপেনিং হ'ব ফ্ৰম 15 ডিচেম্বৰ গতিকে মই কলেজৰ প্ৰিন্সিপালসকলকো ক'ম যে হোষ্টেল টোষ্টেল চাফা তফা কৰা যিখিনি কাম আছিলে সেইখিনি আমাৰ আৰম্ভ কৰিব লাগে আপোনালোকে জানি ভাল পাব যে আমাৰ কোভিড 19ৰ যিমান টেম্পৰাৰী আমি শ্বেল্টাৰ বা টেম্পৰাৰী কোভিড কেয়াৰ চেণ্টাৰ বনাইছিলোঁ গোটেইবিলাক আমি এতিয়া বন্ধ কৰিছোঁ লাষ্ট আমাৰ 28 তাৰিখলৈকে খানাপাৰাত কোভিড কেয়াৰ চেণ্টাৰ চলি আছিলে এতিয়া আমাৰ খানাপাৰা কোভিড কেয়াৰ চেণ্টাৰটো বন্ধ কৰাৰ পিছত হস্পিটেলৰ বাহিৰত এতিয়া আৰু আমাৰ কোনো কোভিড কেয়াৰ চেণ্টাৰ আজিৰ দিনত নাই 2টা কথা এটা আমি অলপ হস্পিটেলত স্পেচ বঢ়াইছোঁ কাৰণ নিয়ৰৰ কাৰণে বাহিৰতো থকাৰ অসুবিধাও আছিলে মানুহখিনিৰ 2টা দিশৰ পৰা লক্ষ্য কৰি যে কম পেচেণ্ট আৰু হিট এই 2টাৰ প্ৰতি লক্ষ্য ৰাখি আমি বাহিৰত থকা নেহেৰু ষ্টেডিয়ামে হওক মিৰ্জাই হওক এই আমাৰ সৰু সজাই হওক এই গোটেই আমি কোভিড কেয়াৰ চেণ্টাৰবিলাক বন্ধ কৰি দিছোঁ বৰ্তমান আমাৰ কালাপাহাৰ MMC আৰু GMCতে আমি পেচেণ্টখিনিক ট্ৰিটমেণ্ট কৰি আছোঁ কিন্তু মই আকৌ কৈছোঁ যে এইবোৰ আপেক্ষিক কথা যদি কিবা কাৰণত কোভিড 19 বাঢ়ে তেতিয়া আকৌ আমি সেইবোৰ ঘূৰাই আনিব লাগিব গতিকে মানসিকভাৱে আমি আমাৰ কণ্টিজেঞ্চি প্লেনটো আমি সাজু কৰি ৰাখিছোঁ